অবতে এইজো খন্তেক বিৰতিৰ পাছত মহানগৰী নাৰেঙ্গী ৰেল লাইনত ভয়ংকৰ ঘটনা সংঘটিত হৈছে হেনালৈ সামগ্ৰী কঢ়িয়াই অনা ৰেলৰ পাঁচটা কৈ দবা লাইন ছুট হয় পথৰ দুয়ো কাষে ব্যাপক যানজটৰ সৃষ্টি হয় বহু সময় ধৰি আবদ্ধ হৈ পৰে নাৰেঙ্গী চন্দ্ৰপুৰ অভিমুখী বাহন ঘটনাস্থলীত উপস্থিত হয় সেনাবাহিনীৰ লোক আৰক্ষী উপস্থিত হয় কিন্তু ৰেল বিভাগৰ লোক উপস্থিত নহয় যাৰ ফলত তীব্র যানজটৰ সৃষ্টি হৈছে আৰু ৰাইজে ইতিমধ্যে যথেষ্ট অসুবিধাও ভোগ কৰিবলগীয়া হৈছে আৰু এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে যেটো আপনার ডিফেন্স লাইন হয় সেটা আপনার হঠাৎ আপনার রেল লাইন তো লাইনচিত হয়ে গেল পাঁচটা বা ছটা ডবা লাইনচিত হয়ে গেছে যেটার কারণে আপনার গোটা খাটগাঁওর যেটো চন্দ্রপুর নারেঙ্গী চন্দ্রপুর ব্লক কমপ্লিটলি ব্লক হয়ে গেল লগতে ডিফেন্সের যান চাউল ঘেঁহু আসলে এইবিল যাব পড়া নাই বর্তমান সব রেলখন যাব নয় অবস্থা বাগর বাগর হয়ে আছে রেলখন তাহলে বেয়াকে রেলের পর কাটি বাতরি গেল ছটা ডবা আতরি গেছে কেনা ডবা ছটা মান হবো ডবা বহু যানজট সৃষ্টি হয়ে আছে ৰাভা দিৱসলে মাজত এসপ্তাহো নাই এই ক্ষণত পুনৰবাৰ চৰ্চালৈ আহিছে কলাগুৰুৰ সংগ্ৰহালয়ৰ প্ৰসংগ সৌসিদিনালৈকে সংগ্ৰহালয় স্থাপনৰ দাবী জনাই অহা ৰাভাৰ সন্তান পৃথ্বীৰাজ বিধায়ক হোৱাৰ পাছত সংগ্ৰহালয় নিৰ্মাণ কিদৰে আগুৱাই তালৈ আগ্ৰহেৰে বাট চাইছে তেজপুৰীয়া ৰাইজে যদিহে আমার হয় দেখা কলাগুরুর মহাপ্রয়াণর ৫২ বছর ৫২ বছরত ৫২টা রাভা দিবস ৫২টা প্রতিশ্রুতি সকলো অহার হল আজিও সম্পূর্ণ নহল বিষ্ণুপ্রসাদ রাভার সংগ্রহালয় সংগ্রহালয়ের নামত থকা জরাজীর্ণ ঘরত জহি খহি গৈছে কলাগুরুয়ে অঁকা ছবির লগতে গল্প কবিতা প্রবন্ধ নাটক চিত্রনাট্য আর সহ গীত চকুর আগতে উয়ে খাই শেষ করেছে বহু অমূল্য সম্পদ যিমান জাতীয় গোষ্ঠী জনগোষ্ঠী আছে সকলো জাতীয় গোষ্ঠী জনগোষ্ঠীর যিমান তাঁতশাল বোৱা সঁজুলি গীত মাতৰ বাজনার সঁজুলি সকলোখিনি যাতে বিষ্ণুমাৰী সংগ্ৰহালয়ত ৰখা হয় কিন্তু এইবাৰ দাবী নহয় হাতে কামে লগার দায়িত্ব আহি পৰিছে ৰাভাৰেই সুযোগ্য সন্তান এইজন পৃথ্বীৰাজ ৰাভাৰ ওপৰত কারণ পৃথ্বীৰাজ ৰাভা এতিয়া জনপ্রতিনিধি তেজপুৰৰ বিধায়ক বিধায়কৰ ওপৰতে ভৰসা ৰাইজৰ বিপৰীতে বিধায়কৰ আশা মুখ্যমন্ত্ৰীৰ ওপৰত ৫১টা মিছা প্ৰতিশ্ৰুতিৰ পাছত ৰাজ্যৰ নৱনিযুক্ত মুখ্যমন্ত্ৰীৰ উদ্যোগত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ স্মৃতিত হিমন্ত বিশ্ব শৰ্মাই উদ্যোগ ল'ব বুলি আশা ৰাভাৰ পুত্ৰ তথা বিধায়ক পৃথ্বীৰাজ ৰাভাৰ মই বিধায়ক হোৱাৰ পিছত ভাবিছোঁ যে সংগ্ৰহালয়ৰ কথা আৰু পাঁচটা বছৰ মই বিধায়ক থাকিম এই পাঁচটা বছৰৰ ভিতৰত মই সংগ্ৰহালয় কেনেকৈ বনাব পাৰি নিৰ্মাণ কৰিব পাৰি সেই বিষয়ে মই আলোচনা কৰিম চৰকাৰৰ লগত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে বিচক্ষণ এজন মন্ত্ৰী আৰু তেওঁৰ চিন্তাধাৰা বহুত বেলেগ ধৰণৰ চিন্তা কৰে আৰু মোৰ বিশ্বাস তেজপুৰত এখন বিষ্ণুপ্ৰসাদ ৰাভাৰ ওপৰত সংগ্ৰহালয় হ'ব জহি খহি যোৱা বিষ্ণুপ্ৰসাদ ৰাভাৰ অমূল্য সম্পদৰ মাজত নহয় সুসজ্জিত সংগ্ৰহালয়ত ৰাভাৰ বিধায়ক পুত্ৰই গীত গাই পিতৃক সোঁৱৰিব বুলি আশা তেজপুৰীয়া ৰাইজৰ লগতে ৰাজ্যবাসীৰ পাতনিতে বালু ধেমালি নান্দি ভংগী সূত্ৰধাৰ তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আজি হব মোৰ জীৱন নাটৰ ভাওনাৰ অৱসান এফালে